ৰাতি জুই ফুৱাবলৈ মানুহ ঠেলা আচাৰ লাগে এনেই আড্ডা মাৰিবৰ কাৰণে জুই ফুৱাটো এটা বাহন আহে এইফালে চেৱা দিয়া ন এইফালে চেলিফি চেৱা হেৰি কৰিলে যে সি নোহোৱা হ'লে নুশুলে হেৰি পাৰ্বতী একদম ঘড়ী চুৰি পিন্ধি লৈছে মানে একদম এটা ৰেচিপিত সময় মিলাই লয় ন আধা ঘণ্টাত এটা ৰেচিপি সেনেকুৱা নেকি চাহ বনালে কিমান সময় সেনেকুৱা নেকি বোলে জিটি কৰি দিয়ক জিটি কৰি লগাই দিয়ক এনেকৈ ওপৰেদি দি দিয়ক এনেকৈ এনেকৈ খালি কাটাবোৰ ফচাই দিয়ক যিকোনো কামতে এওঁৰ সহায় ল'বলগীয়া হয়েচোন হয়নে আজি পিছে নতুন এটা হেয়াৰ ষ্টাইল কৰিছোঁ মানে খোপাটোত এডাল মণি লগাব বিচাৰিছোঁ সেয়েহে এওঁকে লগাব দিলোঁ আহক বিহু বিহু কৈছিলোঁ আপোনালোকে চাগে এতিয়া কিবা কয় এইবোৰ থাম্বনেইল দেখি গম পালেই ক'ত যাওঁ যাওঁ এনাই ঘৰলৈ যাওঁ মোৰ এনাই ঘৰলৈ মা যাব তাৰ মাও যাব এইফালে লয়ো ৰেডি হৈ আছে হাই কৈ দিয়া অলপ হাই কৈ দিয়া চিনু হাই কৈ দিয়া হৈ গ'ল ৰেডি গৈ থাকো আমাৰ কপৌ ফুল দেখিছে নাই কপৌ ফুল এইবোৰ হেৰি মৰহিলে ন এইবোৰ ধুনীয়া ধুনীয়া সেইফালেও এজোপা আছে এইফালে এইকেইজোপা ফুলাই নাই এয়া কলি হৈ আছে অ ধুনীয়াকৈ কপৌ ফুল ফটো মাৰিলোঁ কালি ধুনীয়াকৈ আমি অকণমান লগাই দিওঁ খোৱা আকৌ চবেই খায় তুমি কিয় নোখোৱা মই খাইছোঁ চোৱা মই খাইছোঁ আপুনি ভৰাই দিয়কচোন নিজৰ জোৰ কৰি এইফালে চাই থাকিব কি দেখিবা নাখায় চাওক নাখায় কি প্ৰাণী অ নাখাওঁ অকণমান খাই চোৱা অকণমান খোৱা নাখায় চাহ বাগানৰ এই ধুনীয়া ভিউটো এনজয় কৰি কৰি আজি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ মোৰ এনাই ঘৰলৈ বুলি মোৰ নিজৰ মাকো ঘৰত সোমাই লৈ ল'লোঁ এয়া আমি গৈ গৈ পালোহিয়ে আহিছে চাওকচোন আহি পায়ে এয়া চাহৰ যোগাৰ এয়া মোৰ সৰু মামী দেই একে চাহ খাওঁ এতিয়া বহুত ধুনীয়া ধুনীয়া গৰম গৰম বস্তু দিছে মানে আমি আহিম বুলিয়ে গৰমে গৰমে বনাই দিছে সকলোবোৰ বস্তু আপোনালোকে ভিডিঅ'টো চাই থাকিব পাকঘৰত কি চলিছে অঁ আপা বাচন দিছে অঁ এইফালে মামীয়ে বনাইছে মামী কি বনাইছে চিলি ফিছ বনাইছে অঁ এইফালে চেৱা দিয়া ন এইফালে চিলি ফিছৰ কাৰণে মাছ অ আৰু এটা গেছ আছে ন এইডোখৰত এইটো কেতিয়া লগালে এই গেছটো অ অ আলহী আহিলে হেৰি কৰি দিয়ে অ বাপৰে এজনী হেৰি কৈছিলে নামটো এইবাৰ নাম কি কৈছিলে পাৰ্বতী পাৰ্বতী একদম ঘড়ী চুৰি পিন্ধি লৈছে মানে একদম এটা ৰেচিপিত সময় মিলাই লয় ন আধা ঘণ্টাত এটা ৰেচিপি সেনেকুৱা নেকি চাহ বনালে কিমান সময় সেনেকুৱা নেকি পাৰ্বতী হা অ সেইটো কথা বিয়া হোৱা এতিয়া 3 বছৰ হ'ল বিয়া হোৱাৰ পাছত এইবাৰ প্ৰথম আহিছোঁ সেইকাৰণে এনাই ঘৰখন ভালকৈ চকু ফুৰাই চাই লৈছোঁ এনাই আৰু পুঠাক যে ইমান মিছ কৰিছোঁ নহয় কি ক'ব যিসকলৰ এনাই পুঠা আছে বহুত লাকি হয় সিহঁত কবি দেখিলে এইখনত অলপমান কবি আৰু লাই শাক আছিলে সেইখনত গোটেই কবি বন্ধাকবি ফুল উল আগফালে আছিলে আপোনাৰ হেৰি বন্ধা বকলি আৰু হেৰি উল
অ মা বাড়ি চাই কেনেকুৱা লাগিলে? মজা লাগিলে, ইমান ডাঙৰ না বাড়িখন, একদম ঢেঁকী লগাই লৈছে, আছে ঢেঁকী ঘৰ আছে। আমাৰ ইয়াত ৰাতি জুই খোৱাবলৈ মানুহ ঠেলা আছা লাগে, এনেই আড্ডা মাৰিব কাৰণে জুই ফুৱাটো, জুই ফুৱাটো এটা বাহানাহে। মোৰ সৰু মামাই মাক গোটেই বাৰীখন দেখালে, বাৰী দেখি মা মানে বিৰাট ভাল পালে। মায়ে কৈছে যে ইয়াতে দুদিনমান থাকিয়ে যাওঁ নেকি। মোৰ ল'ৰাটো বিচাৰি পোৱা নে কি কৈছানো? বুমনদাৰ লগত খেলিছা নি? বুমনদাই তোমাক কেনেকে মৰম কৰে, কেনেকে মৰম কৰে বুমনদাই তোমাক? নকৰে মৰম, কৰে নে মৰম? বুমন কাকাই মৰম কৰিছে নে তোমাক কেনেকে? খেলা দেই, খেলি থাকা দেই, বাই। আমি এতিয়া নিচাক সেৱা কৰিব লৈছোঁ। আহোম মানুহে মাকৰ ককায়েক আৰু বৌয়েকক আপা নিচা বুলি কয়। এয়া মোৰ 3 নম্বৰ নিচাদেউ আৰু আপাদেউ। নিচাদেউ আৰু আপাদেউ দুয়োজন চাকৰিয়াল আছিল, এতিয়া ৰিটায়াৰ হ'ল আৰু এতিয়া ঘৰতে থাকে। এইখিনিতে আপোনালোকে কথা এটা মন কৰিব দেই, এয়া লয়েক দেখিছেনে, দেউতাকৈ যেনেকৈ সেৱা কৰিছে সিও তেনেকৈ সেৱা কৰিবলৈ চেষ্টা চলাইছে। এইটো বয়সত ডাঙৰক যি দেখে সেয়াই কৰিব বিচাৰে সিহঁতি। খোপা বান্ধোতে যে এওঁ মোক সহায় কৰি দিছিলে তাৰ ডিজাইনটো এতিয়াই চাই ল'ব পাৰিব চাওক। বেলেগকৈ ভিডিঅ' কৰা নহ'ল, মই পাহৰি থাকিলোঁ ভিডিঅ' কৰিবলৈ, এতিয়াই আপোনালোকে চাই ল'ব পাৰিব। এয়া মোৰ ডাঙৰ মামা আৰু মামী। এয়া মোৰ আপাদেউ মানে মাৰ বায়েক। এয়া মোৰ সৰু মামা মামী। আমাৰ এনাই ঘৰত সাজ থয় আৰু আহোম মানুহৰ সকলোৰে ঘৰতে সাজ নথয়, কিন্তু আমাৰ এনাই ঘৰত থয় আৰু যিসকলে খায় তেওঁলোক বিহুত আহিলে এনেকৈ যাচে। আৰু আমাৰ লয়ে সেইখিনি বগা দেখি গাখীৰ পানী বুলি ভাবিছে নেকি, সেইকাৰণে দেউতাকৰ কোচত উঠিলেগৈ চাওক। কোনে থৈছিলে, থৈছিলে কোনে? অ হয় নি, অ ভাল। কি বনিছে ঐ? কঁঠালৰ ভাজি, কঁঠালৰ লগত মাংস, বাপৰে। এইফালে কি অ' বৰ গৰম, এইটো গাহৰি দেই, আৰু দেখাই আছো ৰ'ব। কি আছে আৰু এইফালে? কি পনীৰ এইটো? চাহী পনীৰ, চাহী পনীৰ। এইফালে ভিন্দি মচালা, মচালা ভিন্দি দেখিছে? তাৰপিছতে এইফালে আকৌ চেৱা দিয়া পাতিছে, এইফালে চিলি ফিচ দেখিছে, আৰু দাইল, দাইল। এইটো এটা চিম্পল মাছ, এইটো দেখিছে? সেয়া আৰু খানা ন আপা হৈ আছে আৰু, এতিয়া হ'ব আৰু, এতিয়া ভাত পাৰিলে হ'ব। চপনা মাইনা নাখায় মাইনা আহিলে খাওঁ।
এতিয়া মই এই খানাৰ ভিডিঅ'খিনি এডিট কৰি থাকোঁতে এই কথাটো মনলৈ আহি আছে, হে ভগৱান, এতিয়া যদি মই এই খানাখিনি পালোঁ হয়, ইমানেই খালোঁ এদিন ন, সেইদিনাও বহুত ভালকৈ খালোঁ, তথাপিতো খোৱাবিলাক পাছত দেখিলে বেছি লোভ লাগে, হয়নে নহয় বাৰু? আৰু আমাৰ আনাই ঘৰত এটা কথা আছে, ইমানেই মানুহবিলাকৰ খোৱাৰ চখিন নহয়, বিৰাট বেলেগ বেলেগ বস্তু ট্ৰাই কৰি ঘৰত বনাই বনাই খাই বিৰাট ভাল পায়। আৰু মানে কি ক'ম আৰু, এয়া কঁঠালৰ ভাজিখন যে আৰু গোটেইখন মাংসয়ে ভাজি, মানে লগতে ব্ৰইলাৰ মাংস দিয়া হৈছিলে, গোটেইখিনি মাংস নিচিনাই লাগিছিলে। আৰু এই মচালা ভিন্দিখন যে কেনেকুৱা টেষ্টি হৈছিলে, ঘৰৰে এয়া সজিনা, আকৌ ঘৰৰে এফালে কণী, কি খাব আপুনি, বহুত খালোঁ, ধুনীয়াকৈ খাই বৈ উঠিলোঁ। তাৰপাছতে আপা মামী সকলোৱে মিলি খাইছে। সকলোৱে ভাত খাই আজৰি হৈ আগফালৰ বাৰাণ্ডাতে অকণমান দেৰি কথা পাতিলোঁ, অকণমান দেৰি মানে ভালেমান সময়ে কথা পাতিলোঁ, বহুত কথা ওলালে, বৰ ভাল লাগিলে। আৰু আপোনালোকক এতিয়া এটা বস্তু দেখাইছোঁ, এয়া দেখিছেনে, এই ঘৰটো হৈছে অসমীয়া চলচ্চিত্ৰ জগতৰ অতিকৈ পৰিচিত নাম জাহ্নু বৰুৱা, শুনিছেনে, জাহ্নু বৰুৱাৰ নিজৰ ঘৰ। চাওক, আমাৰ ঘৰ আনাই ঘৰৰ একেবাৰে কাষৰ ঘৰটোৱে, এতিয়া বাৰু তেওঁ ইয়াত নাথাকে যিহেতু কৰ্মসূত্ৰে বেলেগ জেগাত থাকে, কিন্তু আহে মাজে মাজে, মই দুবাৰমান লগ পাইছোঁ তেওঁক, তেওঁ মাজে মাজে আহে আৰু ভাল লাগে, ইমান কাষৰে ঘৰটো, ইমান এজন নাম উজলা মানুহৰ ঘৰ, খুব ভাল লাগে। এনাই ঘৰৰ বাৰীখনৰ কথানো আপোনালোকক কি ক'ম, কি বস্তু নাই, নেক্সট ভিডিঅ'ত আপোনালোকক ভালকৈ গোটেই বাৰীখন দেখুৱাম। আৰু দেখিছেনে ফুলনি বাগিচা, ছিজনত বহুত ধুনীয়া ধুনীয়া ফুল ফুলি থাকে, এতিয়া বাৰু অকণমান মৰহি গৈছে যিহেতু ছিজনটো গৈছে, ইয়াত ডালিয়া ফুল দেখিছেনে, বহুতখিনি মৰহি গ'ল। ঠিক আছে, তেতিয়াহ'লে আপোনালোকক নেক্সট ভিডিঅ'ত ধুনীয়াকৈ বাৰীখন দেখাম, আজিলৈ আহিছোঁ।